নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু টাইটেলৰ থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে মেলটিজৰ প্ৰাইজৰ বিষয়ে ক'ব ওলাইছোঁ। মেলটিজৰ অলপ বেকগ্ৰাউণ্ডৰ বিষয়ে কওঁ। মেলটিজ হৈছে এটা মাল্টাৰ অৰিজিনেটেড ব্ৰিড, আৰু বৰ্তমান ৱৰ্ল্ডত যিবিলাক ব্ৰিড আছে, যিবিলাক অৰিজিন ব্ৰিড হয়, এনেকুৱা আপোনাৰ লম্বা লং কোটৰ নাইবা লং ফাৰৰ যিবিলাক ব্ৰিড হয়, সেইবিলাক বহুত মিউটেশ্যনছ হৈ হৈ নাইবা ক্ৰছ ব্ৰিডিং হৈ হৈ চেঞ্জ হৈ গৈছে। বাট মেলটিজটো এটা এনেকুৱা ব্ৰিড যিটো অৰিজিনেটেড হয় আৰু অলমষ্ট 500 ইয়াৰ্ছৰ পৰা এইটো ধৰক আপোনাৰ এনেকুৱা ছেম ব্ৰিডত আছে। এইবিলাক ক্ৰছ ব্ৰিড হৈছে, কিন্তু বাট অৰিজিন ব্ৰিডটো বচাই ৰখাটো বহুত অসুবিধা, কিন্তু এইটো বাচি আছে এতিয়ালৈ। আৰু পৃথিৱীৰ বিভিন্ন জেগাত জেগাৰ লগতে ভাৰততো আজিকালি মেলটিজ ব্ৰিডটো এভেইলেবল হৈছে। আৰু মেলটিজৰ যদি প্ৰাইজৰ বিষয়ে কয়, আপোনালোকে পিয়'ৰ যদি 100% পিয়'ৰ কোৱালিটি আপোনালোকে মেলটিজ লয় উইথ কেচি পেপাৰ হে অসম নাইবা যিকোনো জেগাত, অসম নাইবা নৰ্থ ইষ্ট নাইবা গুৱাহাটীত অলমষ্ট 70,000-75,000 ভিতৰত হ'ব পাৰে উইথ কেচি পেপাৰ। আৰু যদি ক্ৰছ ব্ৰিড যেনেকৈ স্পিটছ নাইবা স্পিটছজাতীয় ব্ৰিডৰ লগত, নহ'লে লাচা নাইবা চিজুৰ লগত ক্ৰছ কৰা যদি পোৱালি লাগে, এপ্ৰক্সিমেটলি 30,000-35,000 ভিতৰত পাই যাব। যদি 100% পিয়'ৰ জেনুইন লাগে অলমষ্ট 70 নহ'লে 60,000 ওপৰত আপুনি যাব লাগিব।